हेलो बंधुकल मोर नाम जयदीप अपनी चाइছে मोर यूट्यूब चैनल जयदीप शर्मा बंधुकल माने प्रथम जिबिलाक नतुन यूट्यूबार बिगिनार यूट्यूबार तेलोकर मूरतो एटाই प्रश्न जे थाम्बनेलखन एट्राक्टिव केनेকৈ কৰিম ভাল লগা কেনেকৈ কৰিম কেনেকৈ মানুহে যা মানে দেখিলে যাতে ভিডিওটো ক্লিক কৰিব সেইবোৰ বহুত চিন্তা তো মানে আজি মই ভাবিছো ভিডিওটো তাৰে ওপৰতে বনাও আৰু আপুনি চাই ভাল পাব যদি আপুনি নতুন ইউটিউবাৰ আৰু থাম্বনেলৰ ওপৰত যদি আপোনাৰ যদি মাথা নষ্ট হৈ গৈছে তো কোড কেনেকৈ কি এপ ব্যৱহাৰ কৰিব লাগে কেনেকৈ থাম্বনেলখন বনাব লাগে কেনেকুৱা ধৰণে কেনেকুৱা কি দিব লাগে ব্যাকগ্ৰাউণ্ড বা শ্যাডো সেইবিলাক সকলো কথা কম তো ভিডিওটো অলপ স্কিপ নকৰি চাই থাকক हेलो बंधुकल प्रथम मैं आपको कब विचारूँ जे आपुनी प्रथम प्ले स्टोर जाक और इतना सार्च कर दियक पिक्सार्ट तो बहुत भाल बहुत फीचार्स है पिक्सार्टत सकलो कर पारि काट आउटर पर सकलो माने बॉर्डर सकलो कर पारि बुली कैसो मैं बंधुकल इतना आपुनी मोटर इनस्टल आछे कारण ओपन बुली आछे इनस्टल इतना आपनालोকক अलप देखाई दिम केनेকৈ কি কৰিব লাগে ইয়াত আজিকালি এড বহুত আহি থকা আছে ইয়াত এডিট ফটো ইয়াত আপুনি ধৰি লওক এখন ফটো মই এনেখন সিলেক্ট কৰি লৈছো ইয়াত টুলছত যাই কেনে ইয়াত বহুত ধৰণৰ অপচন পাব ইয়াত ক্ৰপ ফ্ৰী ক্ৰপ সেভ ক্ৰপ মানে যেনেকুৱা ধৰণৰ কি আপুনি সেভ কৰিব বিচাৰে ক্ৰপত যায় আপুনি ইয়াতে 6:9 টো কৰি ল'ব এটো ইউটিউবৰ থাম্বনেলৰ কাৰণে এটো হয় এফেক্ট দিব পাৰি ইয়াত ষ্টিকাৰ আপুনি बहुत धৰণৰ ষ্টিকাৰ পাব পাৰে সেইকাৰণে মোৰ ভাল লাগে যি সার্চ কৰি দিয়ে তেনেকুৱা ধৰণৰ ষ্টিকাৰ পায় তো কাট আউট কৰিব পাৰি সকলো ইয়াত এড ফটো মাৰি কেনে যদি আপুনি যিকোনো হেৰি কৰে ইয়াত বৰ্ডাৰ দি যদি বৰ্ডাৰ দি তেনেকৈ ভাল লগা হৈ যায় আপুনি বনাব পাৰে মই জাস্ট আপোনালোকক এটা ডেমো দেখাই দিছো পিকচাৰটো বহুত ভাল হয় বন্ধুসকল এটো লগালগ যদি আপোনাৰ মোবাইলত ইনষ্টল নাই তেনেহলে ইনষ্টল কৰি লওক ने बंधुकल तारपिছত सेकेंडते आपनालोকক মই ক'ব বিচাৰো যে ইয়াত আপুনি প্লে ষ্টৰত গৈ স্ন্যাপচিট বুলি সার্চ কৰক স্ন্যাপচিটটো মোতাৰ আছে স্ন্যাপচিটটোত আপুনি ইলাক বহুত ধৰণৰ অপচন পাব সিলেক্টিভ হিলিং সকলো ধৰণৰ অপচন পাব বহুত আছে এনেকুৱা তো স্ন্যাপচিটটো ইউজ কৰিব পাৰে তাৰপিছত ইয়াত আপুনি যদি থাম্বনেল মেকাৰ বুলি সার্চ কৰি দিয়ে ইয়াত আপুনি বহুত ধৰণৰ থাম্বনেল কেনেকৈ বনাই সেইবিলাক পাব তাৰপিছত মোৰ এইটোত ইনষ্টল আছে এইটোত বহুত ধৰণৰ ষ্টিকাৰ পায় সেইকাৰণে এইটো মোৰ ভাল লাগে এইটো মানে থাম্বনেলখন এট্ৰাকটিভ কৰাৰ কাৰণে ভাল আৰু ইয়াত বহুত ধৰণৰ ষ্টিকাৰ পায় তো তাৰপিছত ইয়াত টেক্সট ফন্ট বিলাক ষ্টাইলিশ দিব পাৰি বহুত ধৰণৰ তো এইটো ইনষ্টল কৰি ল'ব পাৰে আৰু বহুত ধৰণৰ এনেকুৱা আছে আপুনি চাই ইনষ্টল কৰিব পাৰে ৰেটিং চাই ল'ব তো বন্ধুসকল এইকেইটাই আছিল তো বন্ধুসকল মই যি কলো সেইকেইটা এপ ব্যৱহাৰ কৰিব পাৰে আপুনি তো তাতে বহুত কিবা এফেক্ট দিব পাৰি সকলো মানে আপুনি বেলেগ ভিডিও চাব পাৰে যে কেনেকৈ কি ব্যৱহাৰ কৰিব লাগে পিকচাৰ্ট হওক বা বেলেগ সফটওয়্যাৰ বহুত সফটওয়্যাৰ আছে এনেকুৱা তো ভিডিওটো যদি ভাল পালে লাইক কৰি দিব আৰু নতুনকৈ যদি আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু তেতিয়ালৈকে বাই বাই